নমস্কার প্ৰিয় দৰ্শক, আন এটা আধ্যাত্মিক তথা জ্ঞানবৰ্ধক ভিডিঅ'লৈ আপোনাক আন্তৰিক স্বাগতম জনাইছোঁ। প্ৰিয় দৰ্শক, আজি আপোনাৰ বাবে এনে এটা সঁচা কাহিনী আগবঢ়াব খুজিছোঁ, যিটো কাহিনী শুনাৰ পিছত আপোনাৰ দুচকুৰে চকুলো নিগৰি অহাটো নিশ্চিত। আজি আপোনাক লক্ষ্মণৰ জীৱনৰ এনে এক ৰহস্যৰ কথা ক'বলৈ লৈছোঁ, যি ৰহস্যৰ কথা প্ৰভু শ্ৰীৰামেও জনা নাছিল। প্ৰিয় দৰ্শক, 14 বছৰ বনবাসৰ সময়ছোৱাত লক্ষ্মণে না কিবা খাইছিল, না কোনোদিন টোপনি মাৰিছিল। হয়, আপুনি ঠিকেই শুনিছে, লক্ষ্মণে 14 বছৰ হোৱা নাছিল আৰু 14 বছৰ একো খোৱাও নাছিল। আচলতে ইয়াৰ প্ৰধান কাৰণ কি আছিল? লক্ষ্মণে নোখোৱা নোখোৱাকৈ থকাৰ প্ৰকৃত ৰহস্য কি আছিল? সেই কথা যদি আপুনিও জানিব বিচাৰে, তেন্তে আজিৰ ভিডিঅ'টো আপুনি শেষ পৰ্যন্ত চাব লাগিব। আপুনি যদি এজন সনাতনী হিন্দু হিচাপে নিজেও গৌৰৱ অনুভৱ কৰে, তেন্তে কমেণ্টত জয় শ্ৰীৰাম বুলি লিখিবলৈ নাপাহৰিব। যেতিয়া লংকাৰ ৰজা ৰাৱণক বধ কৰি ভগৱান শ্ৰীৰাম, মাতা সীতা আৰু লক্ষ্মণ অযোধ্যালৈ উভতি গৈছিল, তাৰ কিছুদিনৰ পিছত এদিন প্ৰভু শ্ৰীৰাম আৰু ভাতৃ লক্ষ্মণ কোনো এঠাইত বহি আছিল। ঠিক সেই সময়তে আগস্ত্যমুনি শ্ৰীৰাম আৰু লক্ষ্মণৰ কাষলৈ আহিল। তাৰ পিছত ভগৱান শ্ৰীৰাম আৰু আগস্ত্যমুনিয়ে লংকাত চলোৱা আক্ৰমণৰ প্ৰসংগত কথা পাতিবলৈ ধৰিলে। প্ৰভু শ্ৰীৰামে আগস্ত্যমুনিক ক'লে যে, মই ৰাৱণ আৰু কুম্ভকৰ্ণৰ দৰে বীৰ যোদ্ধাক বধ কৰিলোঁ, আৰু ভাতৃ লক্ষ্মণেও ইন্দ্ৰজিৎ আৰু অনেক শক্তিশালী যোদ্ধাক বধ কৰিলে। তেতিয়া আগস্ত্যমুনিয়ে প্ৰভু শ্ৰীৰামক ক'লে, হে ৰঘুপতি, ৰাৱণ আৰু কুম্ভকৰ্ণ মহাপৰাক্ৰমী বীৰ আছিল, তাত কোনো সন্দেহ নাই। কিন্তু তেওঁলোকতকৈও পৰাক্ৰমী বীৰ আছিল ইন্দ্ৰজিৎ, যাক লক্ষ্মণৰ বাহিৰে আন কোনেও মাৰিব পৰা নাছিল। সকলোতকৈ পৰাক্ৰমী বীৰ ইন্দ্ৰজিতক কেৱল লক্ষ্মণেহে বধ কৰিব পাৰিলে। প্ৰিয় দৰ্শক, যেতিয়া আগস্ত্যমুনিয়ে এইদৰে কৈ প্ৰভু শ্ৰীৰামৰ সন্মুখত লক্ষ্মণৰ প্ৰশংসা কৰিছিল, তেতিয়া প্ৰভু শ্ৰীৰামো খুবেই প্ৰসন্ন হ'ল। কিন্তু প্ৰভু শ্ৰীৰামৰ মনত সেই সময়ত এটা কথাই বৰকৈ আমনি কৰিছিল, কাৰণ আগস্ত্যমুনিয়ে কৈছিল যে লক্ষ্মণৰ বাহিৰে ইন্দ্ৰজিতক বধ কৰাৰ কাৰো সামৰ্থ নাছিল, কেৱল লক্ষ্মণেহে ইন্দ্ৰজিতক মাৰিব পাৰিছিল। এই কথাটোৰ ৰহস্য জানিবলৈ ভগৱান ৰামচন্দ্ৰ বহুত উৎসুক হৈ পৰিল, আৰু ৰামচন্দ্ৰই আগস্ত্যমুনিক ইয়াৰ কাৰণ সুধিলে। তেতিয়া আগস্ত্যমুনিয়ে প্ৰভু শ্ৰীৰামক ক'লে, প্ৰভু, ইন্দ্ৰজিতে এই বৰদান লাভ কৰিছিল যে ইন্দ্ৰজিতক সেইজনেহে বধ কৰিব পাৰিব, যিজনে 14 বছৰ ধৰি কোনো ধৰণৰ ভোজন গ্ৰহণ নকৰাকৈ, 14 বছৰ টোপনি নমৰাকৈ থাকিব পাৰিব। আৰু এনে এজন বীৰ একমাত্ৰ লক্ষ্মণেই আছিল, যি 14 বছৰ একো খোৱা নাছিল আৰু কোনোদিন হোৱাও নাছিল। প্ৰভু, আপোনালোকৰ 14 বছৰীয়া বনবাসৰ কালচোৱাত লক্ষ্মণে এদিনো টোপনি মৰা নাছিল, আৰু কোনোদিন লক্ষ্মণে ভোজন গ্ৰহণ কৰা নাছিল। আগস্ত্যমুনিৰ মুখৰ পৰা এই কথা শুনি ভগৱান শ্ৰীৰাম আচম্বিত হৈ পৰিল, আৰু শ্ৰীৰামে ক'লে, ভাই লক্ষ্মণ, মই এয়া কি শুনিছোঁ? আমিতো তোমাৰ বাবে প্ৰতিদিনে ভোজন আগবঢ়াইছিলোঁ, কিন্তু 14 বছৰ তুমি এদিনো ভোজন কৰা নাছিলা, ইয়াৰ ৰহস্য কি? তুমি যদি সঁচাই এদিনো ভোজন কৰা নাছিলা, তেন্তে তোমাৰ বাবে আগবঢ়োৱা সেই ভোজন তুমি কি কৰিছিলা? লক্ষ্মণ, তুমি মোক আজি সকলো কথা বিৱৰি কোৱা। প্ৰভু ৰামচন্দ্ৰৰ কথা শুনি লক্ষ্মণে ক'বলৈ ধৰিলে, দাদা, 14 বছৰীয়া বনবাসৰ সময়ত আপুনি আৰু মাতা সীতা যিটো জুপুৰিত নিশা শুইছিল, মই তাৰ চাৰিওদিশে উজাগৰে থাকি পহৰা দিছিলোঁ, আপোনালোকৰ সুৰক্ষা দিছিলোঁ। এবাৰ নিদ্ৰাদেৱীয়ে মোৰ চকুত টোপনি অনাৰ চেষ্টা কৰিছিল, তেতিয়া মই নিদ্ৰাদেৱীক বান মাৰি ভেটা দিছিলোঁ। অৱশেষত মোৰ ওচৰত হাৰ মানি নিদ্ৰাদেৱীয়ে মোক ক'লে যে, লক্ষ্মণ, আজিৰ পৰা মই তোমাক কেতিয়াও আমনি নকৰোঁ, কিন্তু তোমাৰ ভাগত থকা টোপনিখিনি মই আন কাৰোবাক দিব লাগিব। তেতিয়া মই নিদ্ৰাদেৱীক মোৰ ভাগৰ টোপনিখিনি মোৰ পত্নী উৰ্মিলাক দিবলৈ ক'লোঁ। সেইবাবেই বনবাসৰ 14 বছৰ ধৰি উৰ্মিলাই সদায় শুই আছিল, আৰু মই টোপনি নমৰাকৈ থাকিব পাৰিছিলোঁ। লক্ষ্মণে আৰু ক'লে, দাদা, মই যেতিয়াই খাবলৈ কিবা ফল মূল লৈ আহিছিলোঁ, তেতিয়া আপুনি সেইখিনিৰ 3 ভাগ কৰি এভাগ মোৰ বাবে আগবঢ়াই দি কৈছিল যে, লক্ষ্মণ, এয়া লোৱা, এইভাগ তোমাৰ। কিন্তু আপুনি কোনোদিন মোক সেই ফল বা আহাৰ খাবলৈ কোৱা নাছিল, আপুনি কেৱল লোৱা বুলিহে কৈছিল। গতিকে আপোনাৰ আজ্ঞা অবিহনে মই সেয়া কেনেকৈ খাব পাৰোঁ? দাদা, আপুনি আগবঢ়োৱা সেই ফল মূলখিনি আজিও মই সযতনে ৰাখি থৈছোঁ। তেতিয়া ভগৱান শ্ৰীৰামে ক'লে, লক্ষ্মণ, সেই ফল মূল ক'ত জমা কৰি থৈছা? তেতিয়া লক্ষ্মণে ক'লে, দাদা, সেই ফল মূল চিত্ৰকূটৰ এটা জুপুৰিত মই জমা কৰি গৈছিলোঁ। আপুনি যদি আজ্ঞা দিয়ে, তেন্তে 14 বছৰ ধৰি জমা কৰি থোৱা সেই ফল মূল মই আপোনাৰ ওচৰলৈ লৈ আহিব পাৰিম। তেতিয়া প্ৰভু শ্ৰীৰামে ক'লে, ঠিক আছে লক্ষ্মণ, সেই ফল মূলবোৰ ক'ত আছে ময়ো চাওঁ, তুমি ইয়ালৈ লৈ আহা। প্ৰভুৰ আজ্ঞামতেই লক্ষ্মণে সমস্ত ফল মূল আনি ৰামচন্দ্ৰৰ সন্মুখত ৰাখিলেহি। ভগৱান শ্ৰীৰামে সেই ফলৰ ভাণ্ডাৰ দেখি আচৰিত হৈ পৰিল। তাৰ পিছত প্ৰভু শ্ৰীৰামে ক'লে,
লক্ষ্মণ, তুমি এতিয়া এই ফলবোৰ গণনা কৰা। ভগৱান শ্ৰীৰামে গণনা কৰিবলৈ কোৱাত লক্ষ্মণে সেই ফলমূলবোৰ গণনা কৰিবলৈ আৰম্ভ কৰিলে। গণনা শেষ কৰাৰ পিছত গম পোৱা গ'ল যে তাৰ মাজৰ চাৰিদিনৰ ফলমূল কমি আছিল। ৰামচন্দ্ৰই ক'লে, লক্ষ্মণ, ইয়াততো চাৰিদিনৰ ফলমূল কমি আছে, তাৰ মানে তুমি চাৰিদিন ভোজন কৰিছিলা। তেতিয়া লক্ষ্মণে ক'লে, নহয় দাদা, গণনাত চাৰিদিনৰ ফলমূল কিয় কমকৈ ওলাইছে শুনক। যিদিনা আমি বনবাসৰ বাবে গৈছিলোঁ সেইদিনা আমি পুৱাই ওলাই গৈছিলোঁ, আৰু সেইদিনা আপুনি গোটেই দিনটো ভোজন কৰা নাছিল। আপুনি যিহেতু সেইদিনা ভোজন কৰা নাছিল, গতিকে আপুনি মোকো ভোজন আগবঢ়োৱা নাছিল। দাদা, যিদিনা আমি চিত্ৰকূটত আছিলোঁ সেইদিনা আমাৰ ওচৰলৈ দাদা ভৰত আহিছিল, আৰু দাদা ভৰতে আমাৰ পিতৃৰ মৃত্যুৰ খবৰ দিছিলহি। সেইদিনা আমি সকলো দুখত ম্ৰিয়মান আছিলোঁ। সেইদিনাও আপুনি কোনো ধৰণৰ ভোজন গ্ৰহণ কৰা নাছিল। আপুনি যিহেতু সেইদিনা ভোজন কৰা নাছিল, গতিকে আপুনি মোকো ফল মূলৰ ভাগ আগবঢ়োৱা নাছিল। ইয়াৰ উপৰিও আপুনি যিদিনা মৃগ চিকাৰৰ বাবে গৈছিল সেইদিনা মাতা সীতাৰ আদেশমতে ময়ো আপোনাক বিচাৰি গৈছিলোঁ, আৰু মাতা সীতাক এডাল ৰেখাৰ ভিতৰত আবদ্ধ কৰি গৈছিলোঁ। কিন্তু আমি উভতি অহালৈ মাতা সীতাক দুষ্ট ৰাৱণে হৰণ কৰি নিছিল, আৰু সেই দুখতে আপুনি গোটেই দিনটো ভোজন গ্ৰহণ কৰা নাছিল, গতিকে সেইদিনাও আপুনি মোক ফল মূল আগবঢ়োৱা নাছিল। চতুৰ্থ দিনাৰ ফল মূল কিয় কমকৈ ওলাইছে শুনক দাদা। যিদিনা ৰাৱণৰ পুত্ৰ মেঘনাদে মোক আক্ৰমণ কৰিছিল সেইদিনা মই আপোনাৰ কোলাত নিথৰ হৈ পৰি আছিলোঁ, আৰু মহাবীৰ হনুমানে মোৰ প্ৰাণ বচাবলৈ সঞ্জীৱনী বুটি আনিবলৈ গৈছিল। সেইদিনাও আপুনি একো খোৱা নাছিল, গতিকে সেইদিনা কিবা ভোজন মই ৰখাৰ প্ৰশ্নই নুঠে, কাৰণ মইতো আপোনাৰ কোলাতেই সংজ্ঞাহীন হৈ পৰি আছিলোঁ। প্ৰিয় দৰ্শক, আচলতে বনবাসৰ সময়ত চাৰিদিন নহয় মুঠ সাতদিন প্ৰভু শ্ৰীৰামে ভোজন কৰা নাছিল। তিনিদিনৰ কথা ৰামচন্দ্ৰই আগৰ পৰাই জানিছিল, কাৰণ লংকাত আক্ৰমণৰ বাবে যেতিয়া সাগৰত সেতু বন্ধা হৈছিল তেতিয়া একেৰাহে তিনিদিন প্ৰভু শ্ৰীৰামে সাগৰক সংগ দিবলৈ প্ৰাৰ্থনা জনাইছিল, গতিকে সেই তিনিটা দিনত ভগৱান শ্ৰীৰামে ভোজন কৰা নাছিল। এইদৰে লক্ষ্মণৰ মুখৰ পৰা কথাবোৰ জানি প্ৰভু শ্ৰীৰাম আৱেগিক হৈ পৰিল। 14 বছৰ বনবাসৰ সময়ত লক্ষ্মণে যি ত্যাগ স্বীকাৰ কৰিছিল সেই কথা জানি ৰামচন্দ্ৰৰ দুচকুৰে দুধাৰী চকুলো নিগৰি আহিছিল। প্ৰভু শ্ৰীৰামচন্দ্ৰই চকুলো নিগৰাই লক্ষ্মণক ক'লে, ভাই লক্ষ্মণ, মই তোমাৰ ওচৰত চিৰদিনৰ বাবে ঋণী হৈ ৰ'ম। লক্ষ্মণ, তুমি যে 14 বছৰ হোৱা নাছিলা সেই কথা মই জানিছিলোঁ, কিন্তু তুমি যে মোৰ আৰু সীতাৰ ৰক্ষাৰ বাবে 14 বছৰ ভোজনো কৰা নাছিলা সেই কথা মই জনা নাছিলোঁ। লক্ষ্মণ, মই তোমাৰ এই ঋণ কেনেকৈ পৰিশোধ কৰিম? লক্ষ্মণ, মই আজি তোমাক বচন দিছো যে দ্বাপৰ যুগত তুমি মোৰ জ্যেষ্ঠ ভাতৃ হবা, আৰু মই তোমাৰ সৰু ভাই ৰূপে অৱতাৰ ল'ম আৰু তোমাৰ সেৱা কৰিম। প্ৰিয় দৰ্শক, ককাই ভাই ৰাম লক্ষ্মণৰ দৰে হোৱা উচিত। ককাই ভাই সেয়া নহয় যি সৰু সৰু কথাক লৈ সম্পৰ্কৰ এনাজৰী ছিঙি দিয়ে, ধন সম্পত্তিৰ মোহত ভাতৃভগ্নীৰ মাজত বিষাক্ত পৰিৱেশ গঢ়ি তোলে। ককাই ভাইৰ সম্পৰ্ক সদায় ৰাম লক্ষ্মণৰ দৰে হ'ব লাগে। ৰাম লক্ষ্মণৰ দৰে সংস্কাৰ ককাই ভাইৰ মাজত থাকিব লাগে। যিসকলে ৰাম লক্ষ্মণৰ আদৰ্শৰে চলে সেইসকলৰ জীৱনত সদায় সুখ সমৃদ্ধি আৰু শান্তিয়ে বিৰাজ কৰে। প্ৰিয় দৰ্শক, যদি আজিৰ ভিডিঅ'টোৱে সমাজলৈ এটা ভাল বাৰ্তা দিব বুলি আপুনি ভাবিছে তেন্তে কমেণ্টত সম্পূৰ্ণ শ্ৰদ্ধাৰে জয় শ্ৰীৰাম বুলি লিখি সকলোকে ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়ক। ধন্যবাদ।